হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ক্ৰেজি ডিফেন্স ইউটিউব চেনেল ফ্ৰেণ্ডছসকল আজিৰ প্ৰথমটো প্ৰশ্ন দিয়া আছে তৰাইনৰ প্ৰথম আৰু প্ৰথম আৰু দ্বিতীয় যুদ্ধ কাৰ কাৰ মাজত সংঘটিত হৈছিলে ইয়াতে ফ্ৰেণ্ড ব্ৰেকত লক্ষ্য কৰিছে তৰাইনৰ প্ৰথম যুদ্ধ হৈছিলে এঘাৰশ একানব্বৈ চনত আৰু দ্বিতীয় যুদ্ধ হৈছিলে এঘাৰশ বিৰান্নব্বৈ চনত কাৰ মাজত সংগঠিত হৈছিলে ছুদ্ধদ ঘড়ী পৃথিৱীৰাজ চৌহানৰ মাজত মহম্মদ ঘড়ী আৰু পৃথিৱীৰাজ চৌহানৰ মাজত আৰু মহম্মদ ঘড়ীয়ে পৃথ্বীৰাজ চৌহানক পৰাস্ত কৰিছিল ছেণ্ড ইয়াতে কুৱেশ্যনটো লিখত অলপ টাইপিং মিষ্টেক হৈ গৈছে লিখাৰ ধৰণটো বেলেগ হৈছিলে হ'ব লাগিছিল তৰাইনৰ প্ৰথম যুদ্ধ কাৰকাৰ মাজত হৈছিলে প্ৰথম যুদ্ধ হৈছিলে মহম্মদ ঘড়ী আৰু পৃথ্বীৰাজ চৌহানৰ মাজত আৰু দ্বিতীয় যুদ্ধ হৈছিলে ঊনৈছশ বিৰান্নব্বৈ চনত ইব্ৰাহিম লোডী বাবৰ আৰু ইব্ৰাহি ইব্ৰাহিম লোডীৰ মাজত বাবৰে ইব্ৰাহিম লোডীক পৰাস্ত কৰিছিল পৰাস্ত কৰি মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে ছেণ্ডছ এতিয়া নিশ্চয় ক্লিয়াৰ হৈ গৈছে কুৱেশ্যন নম্বৰ টু দিয়া আছে কুতুব মিনাৰৰ নিৰ্মাণ কাৰ্যক কোনে সম্পাদন কৰিছিল ইলটোতিছ কুতুব্দিন আকবৰ এটা নহয় কাৰেক্ট এন্সাৰ হ'ব ফ্ৰেণ্ডছ অপশ্যন এ ইলটামিচ হ'ব কাৰেক্ট এন্সাৰ কুৱেশ্যন নম্বৰ থ্ৰী দিয়া আছে আলাউদ্দিনৰ শাসন ব্যৱস্থাত ৰজাৰ নিয়ন্ত্ৰক বিষয় এজন আছিল চাহনা ই মন্দি বুৰদী মোকদম খুদ কাৰেক্ট এন্সাৰ ফ্ৰেণ্ডছ অপশ্যন এ চাহানা ই মন্দিৰ হ'ব কাৰেক্ট এন্সাৰ কুৱেশ্যন নম্বৰ ফ'ৰ দি আছে ফ্ৰেণ্ডছ আলাই দৰৱাজা নামৰ তৰণখন নিৰ্মাণ কৰিছিল ডেছ আকবৰ আলাউদ্দিন ঔৰংগজেব কুতুব্দিন কাৰেক্ট এন্সাৰ হ'ব ফ্ৰেণ্ডছ অপশ্যন বি আলাউদ্দিন হ'ব কাৰেক্ট এনচাৰ কুৱেশ্যন নম্বৰ ফাইভ দি আছে দিল্লীৰ ফিয়জাবাদ নামৰ নগৰখন নিৰ্মাণ কৰিছিল ডেছ আকবৰ শ্বাহজাহান আলাউদ্দিন ফিৰজ টকলাৰ হ'ব ফ্ৰেঞ্চ অপচন ডি ফিৰ হ'ব কাৰেক্ট এন্সাৰ অপশ্যন ডি হ'ব কাৰেক্ট কুৱেশ্যন নাম্বাৰ ছিক্স দিয়া আছে দাস বংশৰ প্ৰতিষ্ঠাতা হল কুতুব্দিন আলাউদ্দিন ইলতুদামিজ এটা নহয় কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ কুতুব্দিন হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ফ্ৰেন্সসকল এই কুৱেশ্যনটো বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কুৱেশ্যন নম্বৰ ছেভেন দিয়া আছে দিল্লীৰ সিংহাসন আৰোহণ কৰা একমাত্ৰ মহিলা হ'ল চুলতানা ৰেজিয়া গুলবদন বেগম নুৰজাহান ফুলেশ্বৰী কাৰেক্ট এন্সাৰ হ'ব ফ্ৰেন্স অপশ্যন এ চুলতানা ৰেজিয়া হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ কুৱেশ্যন নম্বৰ এইট দিয়া আছে বিজয়নগৰ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল বাইমন চাহ বাবৰ হৰিহৰ আৰু বুক্ক শ্ৰী বিজয় কাৰেক্ট এন্সাৰ হ'ব ফ্ৰেণ্ডছ অপশ্যন বি হৰিহৰ আৰু বোকক হ'ব কাৰেক্ট এন্সাৰ চৰি অপশ্যন বি হৰিহৰ আৰু বিক্ক ইয়াতে অপশ্যনকেইটা লিখাতে অলপ উল্টা হৈ গৈছে চ' অপশ্যন বি হ'ব কাৰেক্ট এন্সাৰ হৰিহৰ আৰু বক্ক কুৱেশ্যন নম্বৰ নাইন দি আছে তালিকতাৰ যুদ্ধ সংঘটিত হৈছিল অপশ্যন দি আছে চাৰিটা তালিকটৰ যুদ্ধ সংঘটিত হৈছিল ফ্ৰেণ্ডছ ফিফটিন ছিক্সটি ফাইভ অপশ্যন বি হ'ব অপশ্যন বি হ'ব লাগিছিলে ফিফটিন ছিক্সটি ফাইভ পোন্ধৰশ পঁয়ষষ্ঠি চনত তালিকটৰ যুদ্ধ সংঘটিত হৈছিলে কুৱেশ্যন নম্বৰ টেন দি আছে ফ্ৰেণ্ডছ পানীপথৰ প্ৰথম যুদ্ধ সংঘটিত হৈছিল ফ্ৰেণ্ডছ আমি সকলোৱে জানো পানীপথৰ প্ৰথম যুদ্ধ সংঘটিত হৈছিলে ফিফটিন টুৱেণ্টি ছিক্স পোন্ধৰশ ছাব্বিছ চনত পানীপথৰ প্ৰথম যুদ্ধ সংঘটিত হৈছিলে আৰু ফ্ৰেণ্ডছ অকল পানীপথৰ দ্বিতীয় যুদ্ধ সংঘটিত হৈছিলে ফিফটিন ফিফটি ছিক্স আৰু পানীপথৰ তৃতীয় যুদ্ধ সংগঠিত হৈছিলে ছেভেন্টিন ছিক্সটি ওৱানত ছ' বহুত বহুত ইম্পৰ্টেণ্ট হয় এই পানীপথৰ যুদ্ধকেইটা কুৱেশ্যন নম্বৰ এলেভেন দিয়া আছে ফ্ৰেণ্ডছ আজিৰ অন্তিমটো প্ৰশ্ন ইয়াৰ আগতে আপোনালোকলৈ এটা অনুৰোধ মোৰ চেনেলটো যদি নতুনকৈ চাই আছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন বজাই বজাই দিব যাতে সকলোবোৰ মই দিয়া ভিডিঅ'বোৰ পাই আৰু চাব পাৰে ছ' কুৱেশ্যন নম্বৰ ইলেভেনটো দিয়া আছে হলদি ঘাটৰ যুদ্ধ সংঘটিত হৈছিল পোন্ধৰশ ছিয়াত্তৰ খ্ৰীষ্টাব্দত পোন্ধৰশ পঁয়ষষ্ঠি খ্ৰীষ্টাব্দত পোন্ধৰশ ছাপন্ন খ্ৰীষ্টাব্দত এটা নহয় ফ্ৰেন্সসকল হলদি ঘাটত যুদ্ধ সংঘটিত হৈছিলে পোন্ধৰশ ছিয়াত্তৰ খ্ৰীষ্টাব্দত অপশ্যন এই হ'ব কাৰেক্ট এনচাৰ আৰু ফ্ৰেন্স হলদি ঘাটত যুদ্ধ হৈছিলে মানসিং আৰু আছফ খানৰ নেতৃত্বাধীন মোগল সৈন্য আৰু মেৱাৰৰ ৰজা ৰাণা প্ৰতাপৰ মাজত আৰু সেই যুদ্ধত পৰাজিত হৈছিলে পৰাস্ত কৰিছিল ৰাণা প্ৰতাপক পৰাস্ত কৰিছিল মোগল সৈন্যই চ' বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই